আকো ডাইনির সন্দেহত হত্যাকাণ্ড। গোখাই গাঁৱত ডাইনি বুলি হত্যা করিলে এগৰাকী মহিলাক। ডাইনির বিরুদ্ধে সজাগতা সৃষ্টির অভিযান চলি থকার মাজতেই ডাইনি কাণ্ডও সংঘটিত হয়ে আছে রাজ্যত। এইবার গোখাই গাঁৱত সংঘটিত হয় এনে এক ঘটনা। একাংশ লোকে ডাইনি বুলি সন্দেহ করেছিল এগৰাকী মহিলাক। ডাইনি বুলি সন্দেহ করা মহিলাগৰাকীৰ নাম অঞ্জলি মুর্মু, বয়স 45 বছর। ডাইনি বুলি সন্দেহ করে অঞ্জলি মুর্মুক একাংশ লোকে নির্মমভাবে মারপিট করে। অত্যাচারত প্রাণ যায় অঞ্জলি মুর্মুর। মহিলাগৰাকীক হত্যা করে ওলমাই থৈছিল। ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে গ্রেপ্তার করে তিনজন লোকক। আরক্ষী গ্রেপ্তার করা লোককেজনের নাম সুনীল মার্ডি, ভপ্তা হেমরন, প্রবীণসন কিসকু। কিন্তু খবরটো যোৱা কালি পোৱা গৈছিল। যোৱা কালি যেহেতু ৰাতি হৈছিল, ডেড বডিটো বিচাৰি পোৱা নাছিল। আজি পুলিচ আমাৰ ওচি গোসাঁইগাঁৱৰ লগতে আমাৰ থানাৰ পুলিচ, সেইখিনি আমাৰ মেইন কনষ্টেবিলিটি সকলো আহি পেলাই আমি বডিটো টেষ্ট কৰিলোঁ। জানিব পৰা মতে ডাইনী সন্দেহত তেখেতক হত্যা কৰা হৈছে। ইতিমধ্যে তিনিজন আটক হৈছে, এজন পলাতক আছে, পুলিচে অনুসন্ধান চলাই আছে। প্ৰাৰম্ভিক পৰ্যায়ত এইখিনি গম পাইছোঁ। দহটামান বজাত ডাইনী সন্দেহ মোলৈ এজন মাইকীক ঘৰৰ পৰা উঠাই লৈ গৈছে। উঠাই লৈ যোৱাৰ পিছত পাহাৰত মাৰি পেলালে। তাৰপিছত প্ৰশাসনক জনাই দিলে আজি 9 তাৰিখ আজি ডেড বডিখন ৰিকভাৰ কৰিলোঁ। আৰু যিটো কালপিত অপনা হেমব্ৰম, প্ৰবীণচন কিস্কু আৰু সুনীল মাৰ্ডি, আমি চৰকাৰৰ ওচৰত বা প্ৰশাসনৰ ওচৰত আহ্বান জনাইছোঁ যাতে প্ৰশাসন আৰু আইন বিভাগ দি যিটো শাস্তি পাব লাগে, কাৰিকে কাৰিকে শাস্তি দিব লাগিব। আন এজন হত্যাকাৰী পলাই আছে। ডাইনী সন্দেহত এগৰাকী মহিলাক হত্যা কৰাক লৈ অঞ্চলটোত তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে। এই অন্ধবিশ্বাসৰ বিৰুদ্ধে সকলোকে সজাগ হবলৈ আহ্বান জনাইছে স্থানীয় ৰাইজে। গোঁসাইগাঁৱৰ পৰা মিজানুৰ ৰহমান, অসম লাইভ 24।